দেও পৰ্বতৰ কাষতে লাগি থকা যি 39 নং ৰাষ্ট্ৰীয় ঘাইপথ, সেই ৰাষ্ট্ৰীয় ঘাইপথৰ দুজোপা বিশেষ আওপুৰণি গছ, যি দুজোপা গছত বছৰ বছৰ দিন ধৰি বাঁহ সাজি আহিছে হাজাৰ হাজাৰ মৌৱে। যিহেতু এতিয়া সৰিয়হ ফুলা বতৰ আৰু সৰিয়হ ফুলাৰ বতৰতে এনেদৰে 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা দেও পৰ্বতৰ বিশেষ দুজোপা গছত হাজাৰ হাজাৰ বছৰ দিন ধৰি আচলতে মৌৱে বাঁহ কৰি বাঁহ লৈ আহিছিলে। আৰু এই দুজোপা গছ, যি দুজোপা ভেলৌ গছ, বহু বছৰ পুৰণি ভেলৌ গছ, আৰু এই গছ দুজোপা যিসমূহ মৌৱে বাঁহ বান্ধিছে, সেই বাঁহসমূহ আচলতে চাবলৈ যিসমূহ বাটৰুৱা 39 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যিসমূহ বাটৰুৱা যায়, সেই বাটৰুৱাই এবাৰ নোচোৱাকৈ আচলতে এই ৰাস্তাটোৱেদি পাৰ হৈ নাযায়। কাৰণ আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই দুজোপা ভেলৌ গছ। প্ৰতি বছৰে সৰিয়হ ফুলাৰ বতৰত আচলতে এই দুজোপা যি ভেলৌ গছ আছে, সেই ভেলৌ গছত হাজাৰ হাজাৰ মৌৱে বাঁহ সাজে আৰু সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। আৰু এইবাৰো তাৰ ব্যতিক্ৰম নহয়, এইবাৰো দেখা পোৱা গৈছে, যদি সম্ভৱ হয় কেমেৰা পাৰ্চনে দেখুৱাব, এইবাৰো দেখা পোৱা গৈছে যিহেতু সৰিয়হ ফুলাৰ আৰম্ভ হৈছে আৰু সৰিয়হ ফুলা আৰম্ভ হোৱাৰ লগতে এই গছ দুজোপাত দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ মৌৱে বাঁহ সাজিছে। আৰু 39 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে যিসমূহ লোক অহা যোৱা কৰে বা দেও পৰ্বতলৈ যিসকল পৰ্যটক আহে, সেই পৰ্যটকসকলে এপাক নোচোৱাকৈ আচলতে কোনো কাৰণত নাযায়। কাৰণ অতি মনোমোহা দৃশ্য বুলি ক'ব লাগিব, এটা বা দুটা বাঁহ নহয়, হাজাৰ হাজাৰ মৌৱে বাঁহ সাজে প্ৰতি বছৰে এই গছ দুজোপাত। আৰু সঁচাকৈ ক'ব লাগিব আচলতে দেও পৰ্বতৰ যি বৈশিষ্ট্য, সেই বৈশিষ্ট্যক বাৰুকৈ আচলতে প্ৰতিফলিত কৰিছে এই বিশেষ দুজোপা ভেলৌ গছে।